হে গাইজ ৱেলকামেলকম বেক টু মাই ইউটিউব চেনেল আজি এটা নতুন ভিডিঅ' নতুন কণ্টেণ্ট লৈ আপোনালোকৰ ওচৰত আহিছোঁ আৰু আজিৰ ভিডিঅ'টো হ'ব গৈ আছে টুৱেণ্টি ফ'ৰ আৱাৰ ফুড চেলেঞ্জ আজিলৈকে মই কোনোদিনে ফুড চেলেঞ্জ কৰা নাই আজি মই ফাৰ্ষ্ট টাইম মোৰ চেনেলত এটা ফুড চেলেঞ্জৰ ভিডিঅ' বনাইছোঁ আই হ'ব আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিব আৰু আজিৰ ফুড চেলেঞ্জটো হৈছে পে টুৱেণ্টি ফ'ৰ আৱাৰ বেংগলী ফুড চুলেঞ্চ মানে মই চৌবিছ ঘণ্টা আজি বেংগলীৰ খাদ্য খাব লাগিব বিভিন্ন ধৰণৰ ৰেচিপিজখিনি যেতিয়া আমি দেখোঁ তেতিয়া ট্ৰাই কৰিব মন যায় হয়নে নহয় বাৰু আৰু আমি বিভিন্ন ধৰণৰ ৰেচিপি বিভিন্ন ধৰণৰ আইটেম হওক বিভিন্ন ধৰণৰ ৰেচিপিজ খাই আমি বহুত বেছি ভাল পাওঁ কাৰণ মানে বিশেষকৈ মই দেই মই বহুত বেছি ফুল হয় বিভিন্ন ধৰণৰ আইটেমছখিনি ট্ৰাই কৰি বহুত বেছি ভাল লাগে লাগিলে বেলেগ বেলেগ কাণ্ট্ৰিয়ে নহওক কিয় ত' মোৰ ভাল লাগে ট্ৰাই কৰি তো সেইকাৰণে ভাবিলোঁ যিহেতু মোবাইলত দেখি থাকোঁ বেংগলী ৰেচিপিজখিনি বেংগলী সম্প্ৰদায়ৰ লোকসকলৰ খাদ্য সম্ভাৰৰ তো মোৰ বহুত বেছি মন গৈ আছিলে যে মই ট্ৰাই কৰিম আৰু মই ফাৰ্ষ্ট যেতিয়া ভিডিঅ' বনাম ফুড চেলেঞ্জৰ সৈতে ভিডিঅ' বনাম তেতিয়া মই ফাৰ্ষ্ট মই বেংগলী খাদ্যৰ ওপৰতে ভিডিঅ' বনাম তো সেইকাৰণে আজি ভাবিলোঁ যে ভিডিঅ'টো লৈ অহা যাওক সেইকাৰণে আজি মই টুৱেণ্টি ফ'ৰ আৱাৰ বেংগলী ফুড চেলেঞ্জ কৰিব গৈ আছোঁ বিশেষ বৰ বিশেষ নাজানো আৰু আজিলৈকে মই কোনোদিনে বেংগলী ফুড ট্ৰাই কৰি পোৱা নাইকিয়া আজি মই ফাৰ্ষ্ট টাইম কৰিম যিহেতু মই অলপ চলপ মোবাইলৰ পৰা চাই থৈছোঁ ৰেচিপিজখিনি আৰু তেওঁলোকে কি কি খায় কি কি নাখায় সকলোখিনি মই চাই থৈছোঁ আৰু তাৰ ওপৰতে ভিডিঅ'টো বনাম আৰু তেওঁলোকৰ খাদ্যখিনিও আমাৰ লগত আমাৰ অসমীয়া মানুহবিলাকৰ লগত অলপ অলপ চলপ মিলেও বেংগলী বেংগলী খাদ্যবিলাক তো সেইকাৰণে মোৰ কাৰণে বনাবলৈও বেছি ইজি হ'ব ত' কি হয় নাজানো বহুত বেছি নাৰ্ভাছ হৈ আছোঁ কাৰণ আজিলৈকে মই কোনো ধৰণৰ ফুড চেলেঞ্জ কৰা নাই সেইকাৰণে বহুত বেছি নাৰ্ভাছ হৈ আছোঁ আৰু আইনক মই চেলেঞ্জটো শিকোঁ আৰু মই প্ৰতিটো ৰেচিপি চয়ে ৰেচিপিৰ ৰেটিংছ দিব ট্ৰাই কৰিম মানে ট্ৰেছ কৰি চাম কেনেকুৱা হৈছে মই সেইটো ৰেটিংছ দিব ট্ৰাই কৰিম কাৰণ মই ইমান বিশেষ নাজানো যিহেতু কৈছোঁৱেই আজিলৈকে কোনদিনা মই বেংগালী ফুড ট্ৰাই কৰি পোৱা নাইকিয়া আজি মই ফাৰ্ষ্ট টাইম যিহেতু ট্ৰাই কৰিম গতিকে বহুতখিনি ভুল হ'ব পাৰে আৰু চাৰি বহুতখিনি ভুল হ'ব পাৰে আৰু আজিলৈকে যিহেতু মই কোনোদিনা ট্ৰাই কৰি পোৱা নাই বেংকে ফুড গতিকে আজি মোৰ ফাৰ্ষ্ট টাইম কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মই আজিলৈকে বনাই পোৱা নাই তো আজি মোৰ ফাৰ্ষ্ট টাইম বনাব গৈ আছোঁ আৰু বহুত বেছি এক্সাইটেডো হৈ আছোঁ আৰু নাৰ্ভাছো হৈ আছোঁ কাৰণ নাজানো ভিডিঅ'টো কি হ'ব গৈ আছে কি নহ'ব বাকী আপোনালোকক যিমান পাৰোঁ দেখাম মানে যিমান পাৰোঁ নহয় টুৱেণ্টি ফ'ৰ আৱাৰ আপোনালোকক দেখাই থাকিম মই কি কি খাওঁ কি কি নাখাওঁ আৰু মই পাৰ্ট ভাগ ভাগ কৰি লৈছোঁ ব্ৰেকফাষ্ট লাঞ্চ মিল্কশ্বেক আৰু ডিনাৰ ত মই চাৰিটা চাৰিটাৰ কাৰণে মই আইটেমছ বনাম বাকী লেটচি কি হ'ব কি হয় কি নহয় দেখা যাওঁ আৰু এতিয়া বাজিলে দহটা দহটা বাজিবই হ'ল আৰু মই একেলগে কোনো ধৰণৰ ব্ৰেকফাষ্ট কৰা নাই কাৰণ যিহেতু বৰষুণ দি আছে সেইকাৰণে শুইতো অলপমান দেৰি হৈ গ'ল ৰাতিও শুয়া দেৰি হৈছিল আৰু বৰষুণ দি থকাৰ কাৰণে অলপমান বেছিলৈকে বেছি দেৰিলৈকে শুই দিয়া হ'ল সেইকাৰণে এতিয়া দহটা বজিলৈ মই গা পা ধুই মেলি আহিলোঁ আৰু এতিয়া মই ব্ৰেকফাষ্টত বনাব গৈ আছোঁ ব্ৰেকফাষ্টত আজি মই বনাম লুচি আৰু আলুপোষ্ট তেওঁলোকৰ বহুত বেছি ফেমাছ হয় লুচি আৰু আলুপোষ্ট আৰু মই ৰেচিপিজখিনি চাই থৈছোঁ অলপমান আৰু ভাবিছোঁ মই অলপ চলপ আপোনালোকক কৈয়ো দিম বাৰু কেনেকৈ বনাইছোঁ মই বাকী এই ৰেচিপিজখিনি মই আপোনালোকক যিমান পাৰোঁ দিব ট্ৰাই কৰিম এটা ভিডিঅ'তটো সম্ভৱ নহয় কাৰণ বহুত বেছি দিবলৈ যাব ভিডিঅ'টো প্ৰতিটো প্ৰতিটোৰ ভিডিঅ' দিয়াটো গতিকে আৰু ইউটিউবতো বহুত ধৰণৰ লুচি আৰু আলু পোষ্টৰ ৰেচিপি পোৱা যায় লুচিটো মানে কি হয় আৰু নৰ্মেল আমি যেনেকৈ খাওঁ ঘৰত লুচি তেনেকাই হয় চাগে কিন্তু আলু পোষ্টটো অকণমান ডিফাৰেণ্ট হয় লেটচি কি হয় কি নহয় গতিকে বলক এতিয়া ডৰেক্ট যাওঁ পাকঘৰলৈ আৰু দেখাওঁ আপোনালোকক মই কেনেকৈ কি বনাওঁ গতিকে বলক আৰু এইফালে মই সৰিয়হ অলপমান তিয়াই থৈছিলোঁ আলু পোষ্ট বনাবৰ কাৰণে বাকী এতিয়া আলু পোষ্ট বনাবৰ কাৰণে যি যি বস্তু লাগে ধৰক মেইন বস্তু হৈছে আলু গতিকে মই এই আলুখিনি এতিয়া সৰু সৰুকৈ কাটি লৈছোঁ আৰু আপোনালোকৰ নিজৰ চাইজমতে আলুখিনি কাটি ল'ব আৰু ময়ো এতিয়া বহুতো বস্তু যোগাৰ কৰি লৈছোঁ আৰু এইফালে দেখিছেনে মিক্সি জাৰত মই সৰিয়হখিনি যে তিয়াই ৰাখিছিলোঁ সেইখিনি ভৰাই লৈছোঁ আৰু তাতে মই দিছোঁ এয়া আদা অলপমান নহৰু দি দিছোঁ আৰু লগতে মই দিছোঁ এইফালে কেঁচা জলকীয়া গোটেইখিনি মিক্সিত দি পেষ্ট এটা বনাই ললোঁ এতিয়া এখন কেৰাহী গৰম হ'বলৈ দি তাতে মই দিছোঁ তেল আৰু তাতে মই এয়া কাটি লোৱা পিঁয়াজখিনি এতিয়া মই গ'ল্ডেন ফ্ৰাইকৈ ভাজি এতিয়া কাঢ়ি লৈছোঁ এইখিনি আমি পেষ্টত ব্যৱহাৰ কৰিম এতিয়া সেই একেখন কেৰাহীতে একেখিনি তেলতে মই দিছোঁ দুটা শুকান জলকীয়া আৰু লগতে অলপমান দিছোঁ কালজিৰা আৰু এতিয়া তাতে মই দি দিছোঁ কাটি লোৱা আলু কেইডোখৰ এইখিনিতে মই ভালদৰে লৰাই ল'ম অলপমান মানে সিজিব দিম লৰাই লৰাই আৰু ইয়াতে দিছোঁ মই হালধি আৰু নিমখ অলপমান দেৰি ভালদৰে সিজাই লোৱাৰ পাছত তাতে মই দিছোঁ সৰিয়হখিনি আৰু সৰিয়হখিনি ভালদৰে সিজি যোৱাত মানে আলুখিনি ভালদৰে সিজি যোৱাত আমাৰ আলু পোষ্ট ৰেডিয়েই হৈ যায় হৈ গৈছে আৰু এতিয়া মই বনাই আছোঁ লুচি কাৰণ লুচিখিনি গৰমে গৰমে খাই যিহেতু বেছি ভাল লাগে সেইকাৰণে এতিয়াহে মই লুচিটো বনাইছোঁ ফাৰ্ষ্টতে মই আলু পোষ্টখিনি বনাই ল'লোঁ আৰু এইফালে মোৰ লুচি আৰু আলু পোষ্ট ৰেডি হৈ গ'ল এতিয়া টেষ্ট কৰি চাম কেনেকুৱা বনিছে কেনেকুৱা নাই বনা গতিকে খাই মেলিহে আৰু গম পাম আৰু এইফালে মোৰ আলু পোষ্ট আৰু লুচি ৰেডি হৈ গ'ল এতিয়া মই টেষ্ট কৰি চাম কেনেকুৱা হৈছে বনাওঁতে বহুতখিনি কষ্ট খাই চাওঁ কেনেকুৱা লাগে সৰিয়হ দি মই মাছৰ লগত খাইছোঁ কিন্তু সৰিয়হ দি মই আলু পিঠাও খোৱা নাছিলোঁ ফাৰ্ষ্ট টাইম খাইছোঁ কিন্তু ভাল লাগিছে খাবলৈ টেষ্টি আপেলটো বনাই খাই চাব পাৰে আৰু সৰিয়হৰ যিটো মানে টেষ্ট নহয় সেইটো আপেল পূৰা নাকত লাগি গৈছে লাষ্টত যে অকণমান কেঁচা মিঠাতেল দিছিলোঁ তাৰ কাৰণে টেষ্টটো অলপমান মানে বেলেগ হৈ গৈছে ত' ভাল লাগিছে খাবলৈ আপোনালোকেও খাই ট্ৰাই কৰিব পাৰে আৰু এটা খাই চাইছোঁ মাংস মাছ নহ'লে আপোনালোকে এনেকৈ আজিৰ লগত সৰিয়হ দি খাই চাব পাৰে বহুত বেছি টেষ্টি হয় বহুত বেছি ভাল লাগিছে খাই আপোনালোকৰ উম এবাৰ ট্ৰাই নিশ্চয় ট্ৰাই কৰি চাব গতিকে মই বৰ্তমান ব্ৰেকফাষ্টটো খতম কৰি লওঁ আপোনালোকক একেবাৰে মই লাঞ্চত লগ পাই আছো তেতিয়ালৈকে ভিডিঅ'টো চাই থাকো একদম মই পূৰা একদম খতম কৰি খালোঁ মাত্ৰ জলকীয়াতে থাকি গ'লগৈ কাৰণ কেঁচা জলকীয়া যিহেতু দিছিলোঁ সেইকাৰণে বহুত বেছি জাল হৈছিলে বাকী একোৱেই নাই ইমানেই বেছি টেষ্টি হৈছিলে একদম পূৰা মই ফিনিছ কৰি খালোঁ ইমানেই বেছি টেষ্টি হৈছিলে একদম পূৰা শেষ কৰি খালোঁ আৰু মানে কি হয় সৰিয়হৰ যিটো টেষ্ট ন একদম পূৰা নাকত লাগি গৈছে আৰু ভাল লাগিছিলে আল্টিমেট ক'ব গ'লে বাকী আপোনালোকেও ট্ৰাই কৰি চাব বহুত বেছি টেষ্টি হয় এবাৰ খালে গম পাই যাব আৰু এতিয়া মই দুপৰীয়া ভাতৰ কাৰণে প্ৰিপেৰেচন কৰি আছোঁ এইফালে মই জাতিলাও বিলাহী আৰু দালিও তিয়াই ৰাখিছোঁ বাকী আপোনালোকক দেখাম মই কি কি বনাওঁ এইফালে দেখিছেনে এখন কেৰাহী পাতি তাতে মই অলপমান জিৰা দিছোঁ আৰু এতিয়া মই ইয়াতে দালিখিনি বনাম লগতে মই শুকান জলকীয়া আৰু তেজপাতো দিছোঁ ফাৰ্ষ্টতে মই দালিখিনি ভাজি ল'ম বুলি ভাবিছোঁ সেইকাৰণে ইয়াতে মই নহৰু দিছোঁ আৰু ইয়াত মই এতিয়া এই দালিখিনি যে তিয়াই ৰাখিছিলোঁ মচুৰীৰ দালি সেইখিনি দি দিছোঁ আৰু লগতে এতিয়া মই জাতিলাও দিছোঁ দালিখিনি আৰু চিম্পুলেই হয় আপোনালোক চবেই বনাব জানেই কিন্তু অলপমান আপোনালোকক দেখাই দিছোঁ মইনো কেনেকৈ বনাইছোঁ বাকী গোটেইখিনি ভালদৰে ভাজি লোৱাৰ পাছতে ইয়াতে দিছোঁ মই পানী আৰু এতিয়া মই উতল আহিব দিম তেতিয়ালৈকে মই বাকী যিখিনি বনাম সেই তাৰ প্ৰিপেৰেশ্যনটো কৰি লওঁ এইফালে মই ভাবিছোঁ আজি বেঙেনা ফ্ৰাই বনাম গতিকে সেইফালে অলপমান বেঙেনা কাটি লৈছোঁ লগতে কাটি লৈছোঁ কেৰেলা ফ্ৰাই কৰিবৰ কাৰণে আৰু এতিয়া মই সকলোখিনি এটা বনাই বনাই গৈ থাকিম এখন টাৱা পাতি তাতে দিছোঁ নিমখ আৰু লগতে দিছোঁ হালধি এতিয়া এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু এতিয়া মই ফাৰ্ষ্টতে বনাইছোঁ আলু ফ্ৰাই আলু ফ্ৰাই খাই কোনে কোনে ভাল পায় মই কিন্তু বহুত বেছি ভাল পাওঁ বেছি কুৰকুৰিয়া কৰা নাই মানে চিপ্ছ টাইপৰ কৰা নাইকিয়া আজি চিম্পুলকৈ এনেই ৰাখি দিছোঁ আৰু এইফালে দেখিছেনে এটা অমলেটো বনাইছোঁ অমলেটটোত আজি মই বিলাহী জলকীয়া পিঁয়াজ সকলোখিনি দি দিছোঁ আৰু লগতে এইফালে পাপৰো ফ্ৰাই কৰিলোঁ আৰু আমাৰ এইফালে খানা ৰেডিয়ে হৈ গ'ল কেৰা কেৰেলা ভজা আলু ফ্ৰাই বেঙেনা ফ্ৰাই আৰু লগতে এয়া চিম্পুল দালি গতিকে মোৰ আজি এই দুপৰীয়া ভাত আজৰেডিয়ে হ'ল ইয়াত আছিল ভাত পাপৰ অমলেট আলু ফ্ৰাই বেঙেনা ফ্ৰাই কেৰেলা ভাজি আৰু লগতে অথনি ৰাতিপুৱাৰ আলু পোষ্ট আৰু দাইল আৰু এটুকুৰা নেমু লৈ লৈছোঁ মোৰ থ আপোনালোকক দেখাই দিছোঁ কি কি আছে এইফালে আছে ভাত দালি জাতিলাউ দি বনাইছিলোঁ এনেকৈয়ে বনাই দেই মই অলপমান চাই লৈছিলোঁ বাৰু কেনেকৈ বনাই আৰু পনীৰ যে আলু পোষ্টটো বনাইছিলোঁ তাৰে অকণমান লৈ লৈছোঁ এইফালে আছে কেৰেলা অলপমান ফ্ৰাই কৰি লৈছিলোঁ আৰু এইফালে বেঙেনা ফ্ৰাই তাৰপিছতে আলু ফ্ৰাই আৰু অমলেট আৰু এইফালে পাপৰ আৰু কাজিনেমু আৰু এইফালে মই আগফালে বাৰ্ণতে বহি ইয়াত খাবলৈ লৈছোঁ আৰু আপোনালোকক অলপমান খাই কিনি দেখাওঁ আৰু দিনত যিহেতু আমাৰ ইয়াত মাছ মাংস নাপায় সেইকাৰণে মই ইয়াতে দুপৰীয়া ভাতসাজ অমলেটে দি খাব লগা হৈছে বাকী এতিয়া ট্ৰাই কৰি চাওঁ আপোনালোকক ৰিভিউ দিওঁ কেনেকুৱা হৈছে নিজে বনাইছোঁ তেতিয়া অভিয়াছলি ভালেই হৈছে চাগে তথাপিতো দালি অকণমানৰ লগত খাই চাওঁ দালিত নিমখ দিলে নাই পাহৰিছিলোঁ নহয় দিলোঁ এনেকৈ জিৰা মই জিৰা দি বনোৱা তেল মাৰি পোৱা নাই বাকী দালিৰ লগতে ভাত অলপমান খাই চাইছিলোঁ তো খাবলৈ বহুত বেছি টেষ্টি হয় যিহেতু জিৰা দি তেল মাৰিছোঁ গতিকে জিৰা ফ্লে জিৰা ফ্লেভাৰটো ধুনীয়াকৈ ওলাই গৈছে দালিখনত আমি নৰ্মেলি দালিম বনালে মানে পাঁচপুৰ দি তেল মাৰোঁ কিন্তু ফাৰ্ষ্ট টাইম আজি অকল জিৰা দি তেল মাৰি খাইছোঁ ভাল লাগিছে খাবলৈ তাৰপিছত আলু পোষ্টৰ কথা কি ক'ম আলু পোষ্টটো একদম টেষ্ট হয় চবতচে কিয়নো সৰিয়হৰ যিটো সোণ টেষ্ট হয় সেইটো একদম পূৰা নাকত লাগি লৈছে খাই মানে বহুত বেছি ভাল লাগিছে বাকী দালিকণত যিহেতু মই অকণমান টেঙা চাপি লৈছোঁ গতিকে টেঙা টেঙা লাগিছে খাই ভাল লাগি লাগিছে আৰু এনেও জাতলাও দালিত জাতিলাও দি দালি বনোৱা হয় তেতিয়া তাতে অলপমান টেঙা চাটি দিলে বহুত বেছি খাবলৈ টেষ্টি হয় কেৰেলা মই ভিতৰৰ গুটিটো পেলাই দিয়া নাই মানে ভিতৰৰ গুটিটো যে দাঁতত লাগে ভিতৰৰ খাবলৈ বহুত বেছি ভাল লাগে আৰু বেঙেনাটো একদম পূৰা বহুত চফ্ট হৈছে ইমান ভাল নাপাওঁ বেঙেনা ফ্ৰাই কিন্তু ইমান নাখাওঁ যে তেনেকুৱা নহয় খাওঁ কিন্তু ইমান ভাল নাপাওঁ আৰু এইটো আলু অলপমান দেৰি ৰাখি দিয়া হ'লে আপোনাৰতো চিপ্ছে হৈ গ'ল হয় কিন্তু বেছি মই কৰ্কীয়া নকৰি বাৰু বাকী অমলেটটো খায়ে চাওঁ অমলেটটোত চব দি দিছিলোঁ মছলাও দিছিলোঁ নিমখ কম হ'ল অলপ নিমখ লাগিছিলে কিন্তু খাবলৈ বহুত বেছি টেষ্টি হয় জল্ডি শেষ কৰি লওঁ তাৰপিছত এতিয়া হ'ল আবেলি আৰু মই বনাবলৈ লৈছোঁ ভেলমুড়ি আজি ফাৰ্ষ্ট টাইম বনাম আগতে বেলেগ টাউনলৈ গ'লে খোৱা হয় কিন্তু নিজে বনাই কিনে খোৱা নাইকিয়া আজি ফাৰ্ষ্ট টাইম বনাম আৰু আপোনালোককো দেখাম আৰু কেনেকৈ বনাওঁ সেইটো আপোনালোকক দেখাম বাকী আপোনালোকে চাওক মই কেনেকৈ বনাওঁ আৰু বেংগলী বেংগলী সম্প্ৰদায়ৰ লোকসকলে লোকসকলৰ মাজত ভেলমুৰিটো বহুত বেছি ফেমাছ হয় মই ইউটিউবত ছাৰ্চ কৰি কিনে চাওঁতে বা গুগলতো চাইছিলোঁ তেতিয়া গম পাইছিলোঁ যে ভেলমুড়িটো তেওঁলোকক তেওঁলোকৰ বহুত বেছি ফেমাছ ত' সেইকাৰণে মই সকলোখিনি বস্তু যোগাৰ কৰি লৈছোঁ আৰু এতিয়া মই ভেলমুড়ি বনাওঁ জালমুড়ি বনাবৰ বাবে এইফালে আমাক লাগিব মুড়ি আৰু লগতে লৈছোঁ অলপমান বাদাম ধনিয়া কেঁচা জলকীয়া পিঁয়াজ আৰু বিলাহী আৰু লগতে ৰেড চিলি আৰু চাট মচলা এতিয়া এটা বাতিত মই মুড়িখিনি উলিয়াই ল'লোঁ আৰু লগতে বাদামখিনিও দি ল'লোঁ আৰু এতিয়া দিছোঁ মই কেঁচা জলকীয়া ধনিয়া মানে যি যি আপোনালোকে জালমুড়িত দিব বিচাৰে সেই সকলোখিনি দি ল'ব আৰু মই এইফালে পিঁয়াজো কাটি দিছোঁ আৰু লগতে দিছোঁ বিলাহী সৰু সৰুকৈ কাটি দিছোঁ আৰু আপোনালোকে যদি বইল আলু দিব বিচাৰে তেতিয়াহ'লেও সেয়াও দিব পাৰে আৰু একেবাৰে শেষত মই অলপমান নেমু চেপি দিছোঁ আৰু ইয়াতে দিছোঁ একালমান ৰেড চিলি আৰু একালমান চাট মছলা নিমখ দিয়া নাছিলোঁ নিমখখিনি দি ল'লোঁ আৰু এতিয়া এইখিনি ভালদৰে মিক্স কৰি লোৱাৰ পাছত জালমুৰি ৰেডিয়ে হৈ গ'ল দুই মিনিটে নালাগে জালমুৰি ready কৰিব কাৰনে আপোনালোকে আবেলি সময়ত ডাৱৰীয়া হৈ থাকিলে বৰষুণৰ বতৰত বিশেষকে খাই বহুত বেছি ভাল লাগে আৰু আজি আমাৰ weather টো বহুতেই ভাল অ মই বনালো আৰু এতিয়া লৈছো খাবলে খাই চাও চাই বহুত টেষ্টি হয় আজি বতৰটো এনেকুৱা জ্বলা স্বত্বতা কিবা এটা খোৱা বতৰে হয় কাৰণ বুঢ়া বৰষুণ দি আছে মানে ঠাণ্ডা পৰিছে আৰু যিহেতু গৰম আহিছিলে অকণমানকৈ এতিয়া আকৌ ঠাণ্ডা বৰষুণ দি আছে যিহেতু দিনৰ দিনটো দিনটো যিহেতু বৰষুণেই দি আছে গতিকে ঠাণ্ডাটোতো লাহে লাহে পৰিছে আৰু মই বনালোঁ এতিয়া জ্বলা কিবা এটা খাবলৈ মন গৈছিলেই আৰু আজি মানে ভেলমৰি খাই সঁচাই বহুত টেষ্টি হয় বাকী মই খাই লওঁ তাৰপিছত আপোনালোকক আকৌ একেবাৰে ডিনাৰত সঁজুলি সাঁজ যেতিয়া বনাবলৈ ল'ম তেতিয়া আপোনালোকক লগ পাই আছোঁ চাই থাকিব যিহেতু এতিয়া গধূলি হ'ল গতিকে এতিয়া বনাবলৈ লৈছোঁ গধূলিৰ সাজ আৰু আজি বনাম চৰ্চে মাছ আৰু আজি বনাম চৰ্চে মাছ মানে সৰিয়হৰ লগত মাছৰ তৰকাৰী বনাম ভাবিছোঁ বেছি আৰু একো আইটেম কৰি নাথাকোঁ অকল মাছ বনাম বাকী অকল চৰ্চে মাছ বনাম ভাবিছোঁ গতিকে চাওঁ কেনেকৈ বনাওঁ মই সৰিয়হ দিয়া মাছ আমি সকলোৱে খাওঁ আৰু আমাৰ সকলোৱে চাগে নিশ্চয় প্ৰিয় হয় ত' বহুত বেছি চিম্পুল আমি নৰ্মেলি যেনেকৈ বনাওঁ মই তেনেকেই বনাম বাকী আপোনালোকক সকলোখিনি দেখাম তো বলক মই দেখাওঁ আপোনালোকক যে মই আজি কেনেকৈ বনাওঁ বহুত বেছি একো বনাই থাকিবলৈ মন যোৱা নাই আজি ভাবিছোঁ সৰিয়হ দি অকল মাছেই বনাওঁ তাৰ কাৰণে এয়া মাছত মাছখিনি ভালদৰে ধুই ইয়াতে মই নিমখ হালধি সানি লৈছোঁ ভালকৈ আৰু এইফালে মই সৰিয়হ পেষ্টটো বনালোঁ ইয়াতে জলকীয়া আদা নহৰু এই সকলোখিনি দি পিনি এটা মই পেষ্ট বনাই লৈছোঁ ভালদৰে এতিয়া ইয়াতে এখন কেৰাহী পাতি তাতে দিছোঁ মই মিঠাতেল আৰু তেলখিনি একদম পূৰা গৰম হ'বলৈ দিম গৰম হৈ অহাতে ইয়াতে মই দি দিছোঁ এতিয়া মাছখিনি মানে মা ফাৰ্ষ্টতে মাছখিনি ফ্ৰাই কৰি ল'ব লাগিব ন সেইকাৰণে তেল দি কিনে মাছখিনি এতিয়া ফ্ৰাই কৰি ল'ম মাছ ফ্ৰাই কৰাটো কি দেখাম আপোনালোকে সকলোৱে জানে গতিকে এনেই অলপমান আপোনালোকক দেখাই দিছোঁ আৰু এইফালে মই মৰিচা আলু বনাই আছোঁ মোৰ মায়ে যিহেতু মাছ মাংস মানে ননভেজ নাখায় সেইকাৰণে মালে এনেকেই চিম্পুলকৈ বনাই দিছোঁ বাকী এইফালে মাছখিনি মোৰ ফ্ৰাই কৰা হৈ গ'ল সেই একেখিনি তেলতে এতিয়া মই দিছোঁ কালজিৰা লগতে দিছোঁ বিলাহী এতিয়া সেই সকলোখিনি ভালদৰে ভাজি ল'ম আৰু ইয়াতে মই দি দিছোঁ এতিয়া সৰিয়হৰ পেষ্টটো আৰু এতিয়া এইখিনি আকৌ ভালদৰে ভাজিব লাগিব অলপমান সময় এতিয়া ইয়াত দিছোঁ হালধি ৰেড চিলি আমি বহুত বেছি ৰেড চিলি খাওঁ আৰু এইফালে দিছোঁ ধনিয়া পাউদাৰ মিট মছলা টেষ্টৰ কাৰণে আৰু এতিয়া এইখিনি ভালদৰে লৰাই ল'ম যেতিয়া ভালদৰে সকলোখিনি সিজি গৈছে ন তেতিয়া তাতে দিছোঁ গৰম পানী আৰু একেবাৰে শেষত দিছোঁ নিমখ আৰু যেতিয়া সৰিয়হৰ উতলটো ভালদৰে আহিলে তেতিয়া তাতে মই মাছখিনি দি দিছোঁ আৰু এতিয়া মাছখিনিৰ ওপৰত অলপমান নেমু চেপি দিম আৰু আমাৰ সৰিয়হৰ সৰিয়হ দিয়া মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল ওপৰত মই অলপমান ধনিয়াও ছটিয়াই দিছিলোঁ বাকী আমাৰ ৰাতিৰ ভাতাজো ৰেডি হৈ গ'ল এইফালে লৈছোঁ মাছ সৰিয়হ দিয়া মাছ আৰু এপিচিনে মাছ ফ্ৰাই কৰি লৈছিলোঁ আৰু লগতে মৰিচা শাকৰ ভাজি এতিয়া টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে সৰিয়হ দি মাছবোৰো আমি প্ৰায়ে খায়েই থকা হয় নতুন একো নহয় তথাপিতো অকণমান বনোৱাৰ ষ্টাইলটো মানে কালজিৰাণি বনাইছোঁ মই কালজিৰাণি বনোৱা নাই গতিকে সেই তেনেকৈ অলপমান এটা দুটাহে নতুন হয় বাকী আমি নৰ্মেলিতো আমি সৰিয়হ দিয়া মাছ মাছ ফ্ৰাই সেইবিলাকতো খায়েই থাকোঁ ন গতিকে এতিয়া অলপমান টেষ্ট কৰি চালেহে গম পাম কেনেকুৱা হৈছে পাৰিষ্টতে মই এয়া সৰিয়হৰ মাছৰ লগতে টেষ্ট কৰি চাইছোঁ খাবলৈ বহুতেই ভাল হৈছে বনাব পাৰিছোঁ বাৰু দেই ইমান মই এক্সপাৰ্ট নহয় বনোৱাত তথাপিতো মাজে মাজে কেতিয়াবা বনাবলৈ ট্ৰাই কৰোঁ আৰু এতিয়া খাই ভালেই লাগিছে বাৰু গতিকে ভাবিছোঁ যে বনাব পাৰিছোঁ গতিকে ময়ো বতামত খাই মেলি লওঁ আৰু ভিডিঅ'টো ইমানতে শেষ কৰি দিছোঁ আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে চাই তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিব আৰু যদি আপোনালোক নতুন হয় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ ধুনীয়া ধুনীয়া ভিডিঅ' লৈ আহিম আপোনালোকৰ ওচৰত যিমান পাৰোঁ নিজকে আপডেট কৰি নতুন নতুন কণ্টেণ্টৰ ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম যিহেতু এনেকৈ কথা কোৱাৰ বা এনেকৈ ভিডিঅ' বনোৱাৰ কোনো এক্সপেৰিয়েঞ্চ মোৰ ওচৰত নাই সেইকাৰণে অলপমান নাৰ্ভাছ হৈ যাওঁ আৰু অলপমান মানে কথা ক'বলৈ মানে অকণমান নাৰ্ভাছ ফিল কৰোঁ সেইকাৰণে তেনেকুৱা হ'ব পাৰে মেবি চাগে দুটামান ভিডিঅ' আৰু বনাই থকাৰ পাছত সেইখিনি সকলোখিনি মানে লাইনত আহি যাব গতিকে মই মতামত খাই লওঁ আৰু ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আজিলৈ মানেই আকৌ লগ পাইছোঁ অতি সোনকালে ধুনীয়া ধুনীয়া কণ্টেণ্ট লৈ এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইককেইটা কৰি দিব আৰু আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে কমেণ্ট এটা কৰি দিব তেতিয়াহ'লে আজিলৈ ইমানেই বাই বাই